চেনল গিভ টেক এডুকেশন আশা করছি আপনাদের ভালেই আজি আমি এই ভিডিওত আসাম হিস্ট্রি বা বুরুজি সেট ফোর উপর কিছু গুরুত্বপূর্ণ প্রশ্ন ডিসকাস কৰিম আর মই আগতে তিনিটা ভিডিও আসাম হিস্ট্রি ওপৰত বনায় থাকুন যদি আপনাদের নাই নাইলে চাব মানে এই ভিডিওর ডেসক্রিপশন লিংকটো দি থাম আর আশা করছো এই আপোনালোকৰ আপনাদের হেল্পফুল হব সো আজি আমার শেষনটা স্টার্ট করছো আহক আজি আমাৰ প্ৰথম প্ৰশ্নটো হ'ল হু ৱাজ দ্য ফাৰ্ষ্ট কিং অৱ কোচ ডাইনাষ্টি কোচ বংশৰ প্ৰথম ৰজাজন কোন আছিল সেইটো উদ্দেশ্যে ত' এই অপশ্যনত হৈছে প্ৰাণ নাৰায়ণ নৰনাৰায়ণ পৃথিৱী নাৰায়ণ এণ্ড বিশ্ব সিংহ ত' আমি সকলোৱে জানো যিটো কোচ বংশৰ প্ৰথম ৰজাজন হ'ল অপশ্যন ডি ইজে কাৰেক এনচাৰ যিটো হ'ল বিশ্বসিংহই হ'ল কোচ বংশৰ প্ৰথম ৰজা আমাৰ ছেকেণ্ড নাম্বাৰ প্ৰশ্নটো হ'ল হু ৱাজ দ্য লাষ্ট কিং অৱ কোচ ডাইনাষ্টি কোচ বংশৰ শেষ ৰজাজন কোন আছিল সেইটো উদ্দেশ্যে যিহেতু আমি প্ৰথম প্ৰশ্নত আহিলোঁ চাই আহিলোঁ যিটো প্ৰথম ৰজা কোচবংশৰ কোন আছিলে তাৰ লগতে আমি শেষ ৰজাজন কোন হয় সেইটো কথাও জানি জানি থোৱা উচিত হয় ছ' ইয়াৰে কোচ বংশৰ শেষ ৰজাজন হ'ব অপশ্যন বি ইজ দ্য কাৰেক এন্সাৰ যিটো হ'ল নৰনাৰায়ণ মানে কোচ বংশৰ লাষ্ট কিং বা শেষ ৰজাখন হ'ল নৰম নাৰায়ণ আমাৰ থাৰ্ড নাম্বাৰ প্ৰশ্নটো হ'ল দ্য কেপিটেল অৱ কোচ কিংডম ৱাজ এট মানে কোচসকলৰ ৰাজধানী ক'ত আছিলে সেইটো সুধিছে কি হয় তাৰে কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন এ কোচ বিহাৰ আমি সকলোৱে জানো কোচ ৰাজবংশসকলৰ বা কোচ ৰাজবংশৰ কেপিটেলখন আছিল কোচ বিহাৰত অ'কে এইটো কথা মনত ৰাখিব আমাৰ নেক্সট প্ৰশ্নটো হ'ল হাট ওয়াজ দ্য অরিজি নেম অফ নরনারায়ণ আর নরনারায়ণ কোন আসলে যে কোচ বংশর শেখ রজা তো প্রশ্ন সুদিছে যে নরনারায়ণর অরিজিনেল বা প্রকৃত নেম বা নাম কি আসলে সেটা সুদিছে সো ইয়ের অপশন আছে মল্লাদেব ডেডাং শিলারায় নান অফ দিছ তো কারেক্ট এন্সার তো হবগে অপশন এ হল বা মল্লাদেবা বলেও কয় কত সো নরনারায়ণর প্ৰকৃত নাম বা অৰিজিনেল নেমটো হ'ল মল্লদেৱ বা মল্লদেৱা অ'কে আমাৰ ফাইভ নম্বৰ কুৱেশ্যনটো হ'ল হু ইজ ৰিগাৰ্ডেড এজ দ্য প্ৰেনিট প্ৰেনিটৰ অফ দ্য কোচ কিং প্ৰেনিটৰ মানে হ'ল আমাৰ জনক বুলি যিটো হয় ফাদাৰ বুলিও কোৱা হয় সেইটো জনক কোৱা হয় প্ৰ জেনিটৰ মানে ত' প্ৰশ্ন সুধিছে যে কোচ জাতিৰ জনক বুলি কাক জনা যায় বা কাক কোৱা হয় সেইটো সুধিছে ছ' ইয়াৰে কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন চি হাৰিয়া মণ্ডল অ'কে হাৰিয়া মণ্ডলে হ'ল কোচ বংশ মানে কোচ ৰজাসকলৰ জনক আছিলে ছ' ইয়াৰে কনফিউজ নহ'ব কোচ ৰাজবংশৰ যিজন ফাউণ্ডাৰ আছিলে তেওঁ কোন আছিলে তেওঁ আছিলে বিশ্বসিংহ আৰু এই প্ৰশ্নটোত সুধিছে কোচ কিংসকলৰ অকে কোচ কিংসকলৰ ৰজাসকলৰ জনক কোন হয় সেইটো সুধিছে সেইটো হ'ব হাৰিয়া মণ্ডল অ'কে আমাৰ ছয় নম্বৰ প্ৰশ্নটো হ'ল দ্য শ্বেপ অৱ কোচ কইন্স ৱাছ মানে হৈছে সুধিছে যে কোচসকলৰ যিবোৰ কইন্ছ আছিলে সেই কইনছবোৰৰ আকৃতি বা শ্বেপ কেনেকুৱা আছিলে সেইটো সুধিছে অপশ্যনত আছে অভেল অক্টাগনেল স্কুৱেৰ ৰাউণ্ড ত' কাৰেক এন্সাৰটো হ'ব অপশ্যন ডি ৰাউণ্ড কোচসকলৰ মানে কইন্সবিলাকৰ আকৃতি আছিলে চাৰ্কেল বা গোলকীয় অ'কে এইটো আছিলে আকৃতি বাট ইয়াৰ লগত আৰু এটা কথা মনত ৰাখিব যিটো আহোমসকলৰ কইন্ছবিলাকৰ শ্বেপ আছিলে অক্টাগনেল অক্টাগেল যিটো আছে আহোমসকলৰ মনত ৰাখিব আহোমসকলৰ কইন্ছবিলাকৰ শ্বেপ আছিলে অক্টাগনেল আৰু কচসকলৰ শ্বেপ হ'ল ৰাউণ্ড মনত ৰাখিব এইকেইটা আমাৰ নেক্সট প্ৰশ্নটো হৈছে দ্য শিৱল বা শিৱা টেম্পল ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ মানে প্ৰশ্নটো সুধিছে যে এই শিৱদৌল বা শিৱা টেম্পলটোকে কোৱা হয় অসমীয়াত শিৱদৌল শিৱদৌলটো কাৰ দিনত বা কাৰ ৰাজত্ব কালত বনোৱা হৈছিলে সেইটো সুধিছে ত' ইয়াৰ অপশ্যনত আছে শিৱা সিংহ ৰুদ্ৰসিংহ প্ৰমাতা সিংহ এণ্ড গদাধৰ সিংহ ত' কাৰেক এনচাৰটো হ'বগৈ আমাৰ অপশ্যন এ শিৱা সিংহই কি কৰিছিলে এই শিৱদৌলটো বা এই শিৱা শিৱা সিংহৰ ৰাজত্ব কালতে এই শিৱদৌলটো বনোৱা হৈছিলে আৰু এই শিৱদৌলটো ক'ত আছে সেইটো হ'ল আমাৰ শিৱসাগৰত বা শিৱসাগৰত আছে অ'কে মনত ৰাখিব এইটো আমার নেক্সট প্রশ্নটা হল দ্য এসিয়েন্ট নেইম দ্য কাছার ওয়াস মানে সুধিছে যে কাছার আছে কাছার ডিস্ট্রিক্ট সেই কাছ ডিস্ট্রিক্টর পুরনির নামটো কি আসলে ইয়াৰে অপশনত আছে হিডিম্বা দিয়াপুর ধন ধনশ্রী নারায়ণপুর তো কারেক্ট এন্সার তো হব অপশন এ হিডিম্বা মানে কাছার ডিস্ট্রিক্ট রিসেন্টলি মানে এইটো নিউ নেম হয় বাট এই কাছার ডিস্ট্রিকত আগর নামটো কি নামেৰে জনা গৈছিলে সে হল হিদিম্বা নামেৰে জনা গৈছিলে আর এই কুয়েশনটা প্রায় এক্সামত আহেই সরি টু ভেরি ভেরি হয় আমাৰ নেক্সট প্ৰশ্নটো হল হু ৱাজ দা ফার্স্ট আসামিজ টু ফাইট এগেনস্ট ব্ৰিটিছ ওকে ছ' এই প্ৰশ্নটো সুধিছে ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ কৰা প্ৰথম অসমীয়াজন কোন আছিলে অ'কে আৰু এই কুৱেশ্যনটো প্ৰায়ে এক্সামত আহেই কম্পিটিটিভ এক্সামত ছ' ইয়াৰে অলপমান মোৰ টাইপিং মিষ্টেক হৈছিলে ছ' ইয়াতে মই নিজ হাতেৰে লিখি দিছোঁ ইয়াতে চ' তাৰ কাৰণে বেয়া নাপাব ছ' ইয়াৰে কাৰেক এন্সাৰটো হ'ব অপশ্যন ডি বহুতে ভাৱে এই মণিৰাম দেৱানটো হয় বাট ৰং হয় কাৰণ এই গমধৰ কোঁৱৰে কি কৰিছিলে ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ কৰা প্ৰথম অসমীয়াজনে হৈছিলে কোনজন গোমধৰ কোঁৱৰ ত' কাৰ কেঞ্চাৰটো হ'ব গোমধৰ কোঁৱৰ অ'কে আমাৰ নেক্সট প্ৰশ্নটো হ'ল মূলা গাভৰু ডাইট ফাইটিং এগেইনষ্ট মানে সুধিছে যে মূলা গাভৰুৱে কাৰ বিৰুদ্ধে যুঁজি বা যুদ্ধ কৰি মৃত্যু হৈছিলে অ'কে ছ' ইয়াৰে অপশ্যনত আছে মিৰ্জুমুলা মিৰ্জা নাথান ডেট চাং তুৰবাক ত' ইয়াৰ কাৰ কেঞ্চাৰটো হ'ব অপশ্যন ডি তুৰব যিটো আছে তুৰবাকৰ বিৰুদ্ধে মিৰ্জুমূলাই যুঁজি মৃত্যু হৈছিলে আমাৰ নেক্সট প্ৰশ্নটো হ'ল হু ৱাজ দ্য ফাউণ্ডাৰ অফ বাৰ্মন ডাইনাচিটি প্ৰশ্ন সুধিছে যে বাৰ্মন ডাইনাচিটিৰ প্ৰতিষ্ঠাপক কোন চ' মই ইয়াতে এটা কথা কৈছোঁ যিটো বাৰ্মন ডাইনাষ্টি আছে এই বাৰ্মন ডাইনাচিটীৰ ওপৰত এক্সামত কম্পিটিটিভ এক্সামত প্ৰায়ে কুৱেশ্যন আহে চ' বাৰ্মন ডাইনেচট্ৰীৰ ওপৰত ভালকৈ অকণমান কনচেপ্টটো ল'ব অ'কে চ' প্ৰশ্ন সুধিছে কি যুক্ত বার্মান ডাইনাষ্ট্রি আছে তার প্রতিস্থাপক বা ফাউন্ডার কোন হয় সে তো ইয়ার অপশন আছে পুষ্য বর্মন ভাস্কর বর্মন অ্যান্ড চন্দ্রগুপ্ত মরিয়া সো ইয়ার কানেক্ট অসারটা হব অপশন এ যদি পুষ্য বর্মন আছে পুষ্য বর্মনে হচ্ছে বর্মন ডাইনেস্টির প্রতিস্থাপক আর এটা কথা যদি হল চন্দ্রগুপ্ত মরিয়া যাচ্ছে গুপ্তা মরিয়া ডাইনেস্ট্রি বা গুপ্তা ডাইনেস্ট্রির প্রতিস্থাপক মনত রাখব এই গুপ্তা ডাইনাষ্ট্রি গুপ্তা ডাইনাষ্ট্রি ওকে এটু গুপ্তা ডাইনাষ্ট্রি নহলেবা মরিয়া ডাইনাস্টি মরিয়া ডাইনাস্টি একেই হয় গুপ্তা ডাইনাস্ট্রি বা মরিয়া ডাইনাষ্টির এটু প্রতিস্থাপক হল চন্দ্রগুপ্তা মরিয়া মনত রাখিব আর পুষ্য বর্মান হল বর্মন ডাইনাস্টির প্রতিস্থাপক ওকে আমার বারো নম্বর প্রশ্নটা হল হু ওয়াজ দ্য লাস্ট কিং অফ বর্মন ডাইনাস্টি আগর প্রশ্ন পড়িল যে বর্মন ডাইনাস্টির প্রতিস্থাপক কোন আছিল প্রথম রজাজন কোন আছিল তেও আছিল পুষ্য বর্মান আর এই প্রশ্নটু সুদিছে যে বর্মান ডাইনাষ্ট্রীর শেষ রজাজন কুন আছিল। ওকে সরিয়ার অপশনত আছে পুষ্য বর্মান ভাস্কর বর্মান চন্দ্রগুপ্ত মরিয়া এন্ড হর্ষবর্ধন কানেক্ট এসারটা হব অপশন বি যে হল ভাস্কর বর্মনে হল বর্মান ডাইনাষ্ট্রির শেষ রজা ওকে আমার নেক্সট প্রশ্নটা হল দ্য টাইটেল অফ কুমার রাজা কুমার রাজা ওয়াশ গিভেন টু মানে কুমাৰ ৰজা উপাধিটো কোনজন ৰজাক দিছিলে সেইটো সুধিছে ছ' ইয়াৰ অপশ্যনত আছে হৰ্ষবৰ্ধন পুষ্য বৰ্মন এণ্ড ভাস্কৰ বৰ্মন এণ্ড নান অফ দিছ ত' কাৰ্ট এন্সাৰটো হ'ব অপশ্যন চি ভাস্কৰ বৰ্মনক এই কুমাৰ ৰজাটো টাইটেল বা উপাধিটো দিয়া হৈছিলে অ'কে ছ' ভাস্কৰ বৰ্মনক কুমাৰ ভাস্কৰ বৰ্মন বুলিও জনা যায় অ'কে এইটো কথা মনত ৰাখিব ইম্পৰ্টেণ্ট হয় আমাৰ নেক্সট প্ৰশ্নটো হ'ল দ্য গিফ্ট হিউৱেং চাং এক্সেপ্টেড ফ্ৰম ভাস্কৰ বৰ্মন ৱাজ ডিজাইন টু প্ৰটেক্ট ৱান ফ্ৰম ক'ল্ড এণ্ড ৰেইন হোৱাট ৱাজ ইট অ'কে প্ৰশ্নত সুধিছে যে ভাস্কৰ বৰ্মনে হিউৱেং চাঙক ঠাণ্ডাৰ পৰা ঠাণ্ডা আৰু বৰষুণৰ পৰা বাচিবলৈ এটা উপহাৰ দিছিলে সেইটো কি আছিলে সেইটো সুধিছে ত' ইয়াৰ অপশ্যনত আছে চাটাৰ চি ইউ কি ছামেৰি হোলা লি চ' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন ডি হা লি এটা উপহাৰ দিছিলে মানে হিউৱেংচাং এতিয়া কথা হ'ল হিউৱেংচাং আছিলে চাইনাৰ এজন পিলক্ৰীম অ'কে চ' তেওঁ কি কৰিছিলে অসমত ভিজিট কৰিছিলে চ' হিউৱেংচাং অসমলৈ ভিজিট কৰিব আহিছিলে কেতিয়া আহিছিলে ইন ছিক্স ফৰ্টি ছিক্স ফৰ্টি এডিট অ'কে মনত ৰাখিব হিৱেংচাং এই ভাস্কৰ বৰ্মনৰ দিনতে ছিক্স ফৰ্টি এডিট অসমলৈ ভ্ৰমণ কৰিব আহিছিলে ছ' তেতিয়া ভাস্কৰ বৰ্মনে হিৱেংচাঙক এটা উপহাৰ দিছিলে যিটো হ'ল হোলালা হোলালি অ'কে আৰু এই হোলালি বস্তুটো কি হয় এতিয়া হোলালি বস্তুটো এটা হ'ল ইট ইজ এ কেপ কেপ মানে হৈছে এটা কাপোৰ বা ড্ৰেছ অ'কে ডেট ইজ মেড অফ কোর্স স্কিন এই ক্যাপট কি কি স্কিনে বনয়া হয়েছিল কোর্স কোর্স স্কিন মানে হৈছে মোটা স্কিন যাইন লাইন উইথ সফট টার্ম হুইচ ওয়াজ ডিজাইন টু প্রটেক্ট ওয়ান ফ্রম ব্রেইন এন্ড কোল্ড মানে মই অসমেটিক কৈ দিছো যে হোলালি মানে হল এনেকুৱা এটা ড্ৰেছ বা কাপোৰ কাপুর কোৱা হয় ক্যাপ ইংলিশ যিটো মোটা ছালেৰে বনোৱা এটা নৰম বা ছফ্ট কাপোৰ হয় যিটোৱে ঠাণ্ডা আৰু বৰষুণৰ পৰা ৰক্ষা পাব পাৰে আৰু সেইটোৱে কোনে গ্ৰহণ কৰিছিলে ভাস্কৰ বৰ্মনে দিয়া এই হলালা হলালি গিফ্টটো গ্ৰহণ কৰিছিলে হিৱেং চাঙে অ'কে যিজন মংমাও চাইনাৰ পৰা আহিছিলে আমাৰ ফিফটিন নম্বৰ কুৱেশ্যনটো হ'ল দ্য লেংগুৱেজ ইউজড ইন দ্য ইনছক্ৰিপশ্যন অৱ দ্য কচ কিং ৱাছ মানে কোচ ৰাজ্য ৰজাসকলৰ শিলালিপিত ইনছক্ৰিপশ্যন ইনস্ক্ৰিপশ্যন মানে হৈছে শিলালিপি যিটো কোচ ৰজাসকলৰ শিলালিপিত কি ভাষা ইউজ কৰা হৈছিলে কোনটো ভাষা ইউজ কৰা হৈছিলে কোচ ৰজাসকলৰ সেইটো সুধিছে তো ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব সংস্কৃত কোচ ৰজাসকলৰ শিলালিপিত এই সংস্কৃত ভাষাটো ইউজ কৰা হৈছিলে অ'কে আমাৰ ছিক্সটিন নম্বৰ কুৱেশ্যনটো হ'ল হুইচ অফ দ্য ফলয়িং এনিমেলছ ৱাজ ইউজ এজ দ্য ৰয়েল চিম্বল অফ দ্য এনচিয়ান কিং অৱ কামৰূপ মানে সুধি প্ৰশ্ন সুধিছে যে কামৰূপৰ যিজন যিবোৰ এন্সিয়েন কিং বা পুৰণি ৰজাসকলে কোনটো জন্তুক ৰাজকীয় চিহ্ন বা ৰয়েল চিম্বল কোৱা হয় ৰাজকীয় চিহ্ন হিচাপে ব্যৱহাৰ কৰিছিলে কোনটো এনিমেলক বা জন্তুক সুধিছে ছ' ইয়াৰে অপশ্যনত হৈছে বুল লায়ন টাইগাৰ এলিফেণ্ট কাৰিক এন্সাৰটো হ'ব সকলোৱে জানেই চাগে সেইটো হ'ল অপশ্যন ডি এলিফেণ্ট কামৰূপ কামৰূপৰ পুৰণি ৰজাসকলে এই এন এলিফেণ্ট জন্তুটো বা এলিফেণ্ট হাতীটোক ৰাজকীয় চিহ্ন হিচাপে ব্যৱহাৰ কৰিছিলে অ'কে এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আমাৰ নেক্সট কুৱেশ্যনটো হ'ল দ্য মুৱামাৰীয়া ৰিবেলিয়ন ষ্টাৰ্টেড ডিউৰিং দ্য ৰেইন অফ মুৱামাৰীয়া বিদ্ৰোহ যিটো আছে সেইটো কাৰ ৰাজত্ব কালত হৈছিলে সেইটো সুধিছে সো ইয়ার অপশন আছে প্রতাপ সিংহ রুদ্র সিংহ লক্ষ্মী সিংহ এন্ড নানাবো কারনসারট হবগে অপশন সি লক্ষ্মী সিংহ মানে মহামারী বিদ্রহ এই লক্ষ্মী সিংহ ট্রেনত বা রাজত্ব কালত হয়েছিল ওকে নেক্সট প্রশ্নটা হল ডিমাপুর ওয়াজ দ্য ক্যাপিটাল অফ মানে ডিমাপুর কার ক্যাপিটাল বা কারধানী আসছে তো অপশনত আছে সুতরাং কিংস আহম কিংস ভূয়া কিংস এন্ড কছারী কিংস কাৰ কেঞ্চেলটো হ'ব অপশ্যন ডি কছাৰীৰ ৰজাসকলৰ এই ডিমাপুৰ ডিমাপুৰখন কি আছিলে ৰাজধানী আছিলে মনত ৰাখিব ডিমাপুৰখন কছাৰীসকলৰ ৰাজধানী আছিল নেক্সট প্ৰশ্নটো হ'ল দ্য লাষ্ট কেপিটেল অফ কছাৰী কিং ৱাছ আগৰ প্ৰশ্নটোত পাইছিলোঁ যে কছাৰীসকলৰ কেপিটেল খন নাম কি আছিলে সেইটো আছিলে ডিমাপুৰখন আছিলে কছাৰীসকলৰ কেপিটেল আৰু এই প্ৰশ্নটো সুধিছে যে কছাৰী ৰজাসকলৰ কছাৰী ৰজাসকলৰ কি হৈছে শেষ ৰাজধানীখন কোনখন আছিলে লাষ্ট কেপিটেল কোনখন আছিলে ত' কাৰে কেঞ্চাৰটো হ'ব অপশ্যন ডি খপুৰ যিটো খাচপুৰ আছে সেই কেপিটেল বা ৰাজধানীখন কছাৰী ৰজাসকলৰ লাষ্ট কেপিটেল আছিলে অ'কে মনত ৰাখিব এইটো আমাৰ টুৱেণ্টি নম্বৰ প্ৰশ্নটো হ'ল হু ৱাজ দ্য ফাউণ্ডাৰ অফ চুতীয়া কিংডম মানে চুতীয়া কিংডমৰ বা ৰাজবংশৰ প্ৰতিস্থাপক কোন আছিলে সেইটো দিছে ত' অপশ্যনত আছে ব্ৰহ্মপালা ৰত্নপালা বীৰপল এণ্ড ৰুদ্ৰসিংহ ত' কাৰ কেঞ্চাৰটো হ'ব অপশ্যন চি বীৰপল বীৰপলে হ'ল চুতীয়া কিংডমৰ প্ৰতিষ্ঠাপক ছ' ফ্ৰেণ্ডছ আজি আমি আকৌ বিশটা কুৱেশ্যন ডিচকাছ কৰিলোঁ এছাম হিষ্ট্ৰীৰ ওপৰত ছ' আকৌ নেক্সট ভিডিঅ' সৈতে লগ পাম আপোনালোকৰ লগত আৰু আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ছ' আজিলৈ ইমানেই থেংক্স ফৰ ৱাটিং হেভ এ নাইচ ডে